বৃহস্পতিবাৰৰ পৰা মেট্ৰিক পৰীক্ষা। শিক্ষা জীৱনৰ প্ৰথমটো গুৰুত্বপূৰ্ণ পৰীক্ষাত বহিবলৈ সাজু 352,143 গৰাকী পৰীক্ষাৰ্থী। কাইলৈ অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ৰাজ্যৰ 857টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 352,000ৰো অধিক পৰীক্ষাৰ্থী। পৰীক্ষাৰ বাবে সম্পূৰ্ণ সাজু সেৱা কৰ্তৃপক্ষ। মুঠ পৰীক্ষা কেন্দ্ৰ 857টা। নকল ৰুধিবলৈও বিশেষভাৱে সাজু হৈছে সেৱা। এক কথাত পৰীক্ষা নহয় যেন যুদ্ধহে, কাৰণ পৰীক্ষা কেন্দ্ৰত জাৰি কৰা হৈছে 144 ধাৰা। প্ৰতিটো কেন্দ্ৰতে লগোৱা হৈছে চিচিটিভি কেমেৰা। পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব কলা চিয়াহী, সম্পূৰ্ণৰূপে নিষিদ্ধ মোবাইল ফোন, ঘড়ী। বারকোডটো এইকাৰণে ব্যৱহাৰ কৰিছো যে যাতে কোনো ধৰণৰ বহি বেলেগ বহি বদলাই দিব নোৱাৰে, সেইটো আমি সুনিশ্চিত কৰাৰ কাৰণে বারকোডটো ব্যৱহাৰ কৰিছো। কোনো ধৰণৰ ইলেক্ট্ৰনিক আহিলা, মোবাইলে হওক, মোবাইলযুক্ত ঘড়ী হওক বা কেলকুলেটৰ হওক, সেইবিলাক পৰীক্ষা গৃহৰ ভিতৰত নিব নোৱাৰিব। কলা চিয়াহীটো আমি বাধ্যতামূলক কৰি যোৱাবাৰ খুব ভাল সুফল পাইছিলো যে আমাৰ একদম ইউনিফৰ্ম হৈছিলে আৰু আমি য'ত স্কেন কৰিব লাগে, ফটোকপি দিব লাগে, এইবিলাক ভালকৈ হৈছিলে, গতিকে সেইখিনি আমি এই বছৰত ৰাখিছো। মাৰ্চলৈ চলিব হাইস্কুল শিক্ষান্ত পৰীক্ষা। এইবাৰৰ পৰীক্ষাত ৰাজ্যৰ ভিতৰতে সৰ্বাধিক পৰীক্ষাৰ্থী নগাঁও জিলাত। জিলাখনৰ পৰীক্ষাৰ্থীৰ সংখ্যা 26,080 গৰাকী। সৰ্বনিম্ন 2,751 গৰাকী পৰীক্ষাৰ্থী ডিমাহা চাউদ। যিমান যাৱতীয় প্ৰস্তুতি আছে সকলো সেইখিনি সম্পূৰ্ণ হৈছে। আমি 1,042 এছ এপইণ্ট কৰিছোঁ, যিবিলাকে এক্সটাৰ্নেলি গৈ এই পৰীক্ষা কেন্দ্ৰসমূহ চাব। দ্বিতীয়তে ইয়াৰ বাহিৰেও DC ফালৰ পৰা ফ্লাইং স্কোৱাড দিয়া হৈছে, ইন্সপেক্টৰ স্কুলসকলেও তেওঁলোকৰ পৰা ব্যৱস্থা কৰিছে, উপায়ুক্তসকলে আৰু মহকুমাধিপতিসকলে প্ৰত্যেকটা চেণ্টাৰৰ 50 মিটাৰ ব্যাসাৰ্ধত অন্য ব্যক্তি যোৱাৰ কাৰণে বাধা আৰোপ কৰিছে। সেইটোৰ জৰিয়তেও আমি বহুত ধৰণৰ নিয়াৰিকৈ পৰীক্ষা পতাৰ সুবিধা হ'ব। প্ৰথমবাৰৰ বাবে বিশেষভাৱে সক্ষম আৰু দৃষ্টিহীন পৰীক্ষাৰ্থীৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে সেৱা কৰ্তৃপক্ষই। বিশেষভাৱে সক্ষম পৰীক্ষাৰ্থীক দিয়া হ'ব অতিৰিক্ত 1 ঘণ্টা সময়। বিজ্ঞান বিষয়ত দৃষ্টিহীন পৰীক্ষাৰ্থীয়ে প্ৰয়োগ কৰিব পাৰিব ব্ৰেইলি পদ্ধতি। যিসকল আমাৰ হিয়াৰিং ইম্পায়াৰ্ড আছে তেখেতসকলৰ কাৰণেও আমি 1 ঘণ্টা অতিৰিক্ত সময় এইবাৰ দিম। দ্বিতীয়, যিসকলে আমাৰ ভিজুৱেল ইম্পেয়াৰ্ড কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে জেনেৰেল ছায়েন্স এটা পৰীক্ষামূলকভাৱে, তেওঁলোকৰ কুৱেশ্যন পেপাৰটো জেনেৰেল ছায়েন্সৰ ব্ৰেইলতো যাব ইন এডিশ্যন টু দি নৰ্মেল পেপাৰ। তেতিয়া তেওঁলোকে হেল্পাৰ যোগে নিজেও কিছু চাব পাৰিব আৰু হেল্পাৰৰ যোগেদিও সহায় ল'ব পাৰিব। উত্তৰ বহি নিৰীক্ষক আৰু পৰীক্ষা পৰিদৰ্শককো বিশেষভাৱে প্ৰদান কৰা হৈছে প্ৰশিক্ষণ। কেয়াৰ পাৰ্চন সুনীতৰ সৈতে হীৰকজ্যোতি মালাকাৰ, News18 অসম, নৰ্থ ইষ্ট।